ভাগৱত গীতা ভাগৱত গীতা এখন হল সংস্কৃত এখন হল ইংৰাজী ভাগৱত গীতা এখন প্ৰায় 280 ফুট দৈৰ্ঘৰ এখন হল নামঘোষা এখন প্ৰথম প্ৰথম ন এখন প্ৰথম এখন কিমান ফুট দীঘল এখন প্ৰায় 80 ফুট দৈৰ্ঘৰ ভগৱানৰ প্ৰতি একান্ত বিশ্বাস আৰু ভক্তি থাকিলে গা ধোৱা নোধোৱা কথা নাই এদিন নিশা এটা মোৰ ভাৱ আহিছে মনলৈ যে মই তাঁতৰ শালত ধৰ্মগ্ৰন্থও তুলিব লাগে মই প্ৰথমতে অসমীয়াত গুণমালাখন তুলিলোঁ হয় তাৰপিছতে নামঘোষাখন তুলিলোঁ তাৰপিছতে সংস্কৃতত গীতা তুলিলোঁ তাৰপিছতে ইংৰাজীত গীতা মদ ভাগৱত গীতা ভাগি তুলিলোঁ আৰু এতিয়া আকৌ এই 5 নম্বৰত মই ইংৰাজীত গুণমালা ভাগি তুলি আছোঁ আছো মৰাণত আৰু মোৰ লগত আছে হেমপ্ৰভা চুতীয়া আইতাৰ লগত আছো আৰু এয়া আইতাই বৈ আছে গুণমালা তাঁতশালত এয়া আপোনালোকে চাওক এখন গুণমালা এতিয়ালৈকে প্ৰায় 220 ফাকিমান শ্লোক শেষ হ'ল তিনিটা অধ্যায় শেষ হৈছে আৰু কিমান বাকী আছে আৰু তিনিটা অধ্যায় বাকী আছে আৰু শ্লোক হিচাপেও তেনেকে প্ৰায় 800মান শ্লোক আছে বাকী আছেগে চ' আপোনালোকে চাওক এয়া কি ধুনীয়া কাম এইফালে ইফালৰ পৰা বৈ গৈছে বৈ ইফালৰ পৰা মেৰিয়াই মেৰিয়াই গৈ আছে আৰু ইয়াতে দিশটো আপুনি দিশটো এৰি সূতা আৰু বাণীটো হ'ল বাঁহৰ কাঠিটো সূতাডালমান ঠিক কৰিবলগীয়া হৈছে কটাৰীয়ে কৰা হৈছে মই নিজে কৰিছোঁ এই গোটেইখিনি কামতে আপুনিয়ে জড়িত অকল কোন কৰি থাকে নে আপোনাক কোনোবাই সহায় কৰে নাই বাঁহৰ কাঠি তোলোৱালৈকে গোটেইখিনি কাম মই কৰিছোঁ খালি বাঁহ চাহ কটা মেলা বেলেগ মানুহক লগাই কিন্তু কাঠি কৰাটো মই কৰিছোঁ আপুনি যে এইবিলাক লিখিছে মানে ইংৰাজীত লিখিছে ক'ৰ পৰা আনিছে এইখন কিতাপখনটো মই ধৰি লওক দোকানৰ পৰা আনিছোঁ কিতাপৰ দোকানৰ পৰা এইখন গুণমালা আৰু এই কিতাপখনৰ পৰা এই শ্লোকবিলাক মই এই ইয়াত চাই চাই লিখি লৈছোঁ হাতেৰে হাতেৰে লিখি লৈছোঁ এইকাৰণে লিখি লৈছোঁ কিতাপখন ইয়াত লৈ কৰিবলৈ দিগদাৰ প্ৰথম কথা দ্বিতীয় কথা হ'ল কি ইয়াত আকৌ সৰু গতিকে মই ইয়াত ডাঙৰকৈ লিখি লৈছোঁ তেতিয়া মই দূৰৰ পৰাও দেখিবলৈ পাওঁ তেতিয়া মই এতিয়া কামখন ইয়াত থ'ব নালাগে মই ইয়াত থৈ পেলাই চাই চাই কৰিব পাৰোঁ কিন্তু কিতাপখন তাত লৈ কৰিলে মোক অকণমান দিগদাৰ কথা এটা সোধো বেয়া নাপাব ইয়াত কি লিখা আছে আপুনি বুজি পাইছেনে ইংৰাজীটো কথা কৈছো ইংৰাজী মানে কি হ'ল আখৰকেইটা বুজি পাইছো ইয়াৰ অৰ্থ কি মই বুজি পোৱা নাই ইংৰাজী অৰ্থখিনি ইয়াত যদি কিবা ভুলকৈও লিখা আছে বোলে এটা শব্দ লিখিছে শব্দটো বোলে মই অৰ্থটো জানো এইটো এই এটা হেৰি ভুল আছে সেইটো মই শুধৰাব নোৱাৰোঁ কাৰণ কেলৈ মই ইয়াৰ অৰ্থ বুজিয়ে নাপাওঁ ইংৰাজী অৰ্থ গতিকে লৈ শব্দকেইটা যি কিতাপত লিখিছে মই সেইকেইটাকে সেইটোকে আপুনি ইয়াত লৈ লিখিছে তাৰ পৰা তুলিছে আৰু তোলোতে কাঠিডাল ধৰি লওক কেনেকে এটা এটা ভৰাই আপুনি কৰে কাঠিটো মানে কথা হ'ল কি মই এইটো যিটো আমাৰ কাগজত সাধাৰণতে চানেকি বুলি এখন কয় গ্ৰাফ পেপাৰত বনাই লয় সেইটো বনায় কিন্তু মোৰ সেই চানেকিটো নাই এতিয়া মোৰ চানেকিখন এইটো ধৰি লওক মই বনাইছোঁ এইটো মই মনৰ ধাৰণাৰে এটা ভাবি তুলি গৈছোঁ ইয়াত তুলি গৈছোঁ আৰু ইয়াত ভাবি তোলোতে এই যি আখৰ হৈছে সেই হৈছে মোৰ ইয়াত ক'ৰবাত আৰু বেলেগ কপি নাই ইয়াৰ পৰা মই কেৰিটো ধৰি লওক কৃষ্ণটো দিওঁতে কেৰিটো দিওঁতে কেনেকৈ দিম সেইটো মানে মনতে ভাবি পেলাই বনাই গৈছোঁ আৰু লাহে লাহে আৰু তেনেধৰণে বনোৱা হৈছে ইয়াত কিন্তু বেলেগ চানেকি ক'ৰবাৰ পৰা চাই লোৱা কথা নহয় মানে এইবিলাক মানে টেলেণ্ট চাওক আপোনালোকে টেলেণ্ট বহুতে এনেকৈ বনাই লয় ন গ্ৰাফখন বনাই লৈ পিনি কৰি থাকে এইটোতো আপোনাৰ এটা মানে বনাই লয় এতিয়া আইতাই এইখন ইয়াৰ পৰাই নিজৰ মনতে সেইখন বনাই লৈছে চানেকিখন ন মনৰ ভিতৰত চানেকিখন বনাই তাৰ পৰা ভৰি গৈ আছে ইয়াৰ পৰা চাই চাই তুলি গৈছে আৰু কিবা যদি কিতাপত ভুল আছে ইয়াতে ভুলো হ'ব আৰু আপোনাৰ এনেকুৱা ভুল হৈছে নেকি আপুনি জনাত তেনেকুৱাকৈ মই পোৱা নাই তাৰমানে এটা কাৰণেই কওঁ মই পোৱা নাই বুলি কাৰণ মই এইকেইটা লাইনকেইটা লিখি গৈছোঁ এইটো লাইন লিখিলোঁ মই এইটো লাইনে ঘূৰাই কেতিয়াও পঢ়া নাই কেতিয়াও পঢ়া নাই মই এইটো লাইন শেষ হোৱাৰ পিছত নেক্সটটো আৰম্ভ কৰিছোঁ আৰু তেনেধৰণে কৰি গৈ আছোঁ আৰু তাত যদি কিবা থাকিও গৈছে তেতিয়াহ'লে সেইটো থাকিয়ে গ'ল আৰু কথা হ'ল কি থাকিলে মানে ক'ৰবাত এটা শব্দহে ফেলিব ল'ব এটা লাইন বা কিবা তেনেকুৱা ভুল নহয় আৰু মই মানে কেতিয়াও এইটো এইবিলাক যিখিনি মই পঢ়ি চোৱা নাই আৰু এটা বৰ গধুৰ দায়িত্ব যিখন কিতাপ লৈ আপুনি লিখিছে আজিলৈকে কোনখন এখন গুণমালা লিখি আছে আৰু আগত কি কি লিখা হ'ল এই মই প্ৰথমতে অসমীয়াত গুণমালাখন তুলিলোঁ হয় তাৰপিছতে নামঘোষাখন তুলিলোঁ হয় তাৰপিছতে সংস্কৃতত গীতা তুলিলোঁ তাৰপিছতে ইংৰাজীত গীতা মদ ভাগৱত গীতা ভাগি তুলিলোঁ আৰু এতিয়া আকৌ এই 5 নম্বৰত
মই ইংরাজিত গুণমালা ভাগি তুলি আছো গুণমালা মানে আপনি 2013 চনৰ পৰা লাগি আছে আজি হৈ গল 9 বছৰ মানে 10 বছৰে হ'ব হলিতে 10 বছৰে হল আপনি 5 খন ইতে লাগি এখন লগালে 5 খন এখন কৰিলে 5 খন হ'ব এখন আৰু এখন লগুৱাও এবছৰ হৈ গল আৰু এবছৰ লাগিব আৰু এবছৰ লাগিব আৰু আপোনালোকক নৰমেল এখন তাঁতাল এখন এখন তাঁতালৰ বেলেগ তাঁতালৰ ডিফাৰেন্সটো তাঁতালৰ কথাটো এনেকুৱা আজি কালিতো এই তাঁতালত মানে এখন তাঁতশালৰ প্ৰায় লুপ্ত পাইছে কাৰণ কেলে এখন আমাৰ যিখন অৰিজিনেল তাঁতশাল যিখন তাঁতশালৰ পৰা এতিয়া বিভিন্ন তাঁতশাল সৃষ্টি হৈছে এইখন শালৰ পৰা সৃষ্টি হৈছে এইখনেই আচল শাল তাঁতশাল আৰু সেই মই আচল তাঁতশালখনতে এই সৃষ্টিৰ আজি সৃষ্টি কৰ্মটো কৰিছোঁ কাৰণ মই এনেই উভিঙাল মোৰ আছে কিন্তু কথাল কি মই এখন হাতশাল বুলি যিখন কয় যিখন আমাৰ আচল অৰিজিনেল শাল সেই শালখনত এখন অৰিজিনেল যিখন শাল ন প্ৰথম যিখন আমাৰ ক'ৰ পৰা শিকিলে কৰিবলৈ তাত বৰ আগতে বৈছিলে তাৰপৰা এই ভাগি যে কৰিব লাগে কেনেকৈ মনলৈ আহিলে সঁচাটোত ক'বলৈ গ'লে তাঁতটো বাৰু সৰুৰ পৰাই বৈছোঁ ফুলো বাচিছোঁ আৰু বিভিন্ন ডিজাইনৰ কাপোৰ বৈছোঁ কিন্তু কথা হ'ল কি এই কথাষাৰ মই ভবা নাছিলোঁ এইটো 2013 চনত মোক এটা নিশা প্ৰায় জুন জুলাই তেনেকুৱাতে জুনমানতে হ'ব নেকি এদিন নিশা এটা মোৰ ভাব আহিছে মনলৈ যে মই তাঁতৰ শালত ধৰ্মগ্ৰন্থও তুলিব লাগে ভাব আহিছে এনে মোক কোনোবাই কৈছে এই কথাটো মই ক'ব নোৱাৰিম কিন্তু মানে মনলৈ ভাব আহিছে মানে মই কোনোবাই কোৱাটো মনত নাই মই মনলৈ ভাব অহাটোহে জানো যে মই ধৰ্মগ্ৰন্থ তুলিব লাগে সেই ভাবটোৱে মোক বাৰে বাৰে মনলৈ সদায় আহিব ধৰিলে সেইদিনাখনৰ পৰা মই অসম্ভৱ যদিও সম্ভৱ কৰিবৰ কাৰণে মই সেই 22 জুলাই 2013 মই সেই প্ৰথম অসমীয়া গুণমালাখন তাঁতৰ শালত মানে লগালোঁ আৰম্ভণি কৰিলোঁ তাৰপিছৰ পৰা এই ধৰণে ৰৈ থকা নাই আৰু যি অকণমান পাৰিছোঁ চেষ্টা চলাই আছোঁ আৰু কিমান ভাল হৈছে বেয়া হৈছে সেইটোতো মোৰ কথা নহয় কিন্তু চেষ্টা কৰি আছোঁ সেইদিনাৰ পৰা মানে যিভাগেই কৰ্মৰাজি আপুনি হাতত তুলি লৈছে সঁচাকৈ থাকি যাব যাওঁতে যুগীয়াকৈ ধৰি লওক এনেকুৱা কিবা আপুনি ভৱিষ্যতে পৰিকল্পনা কৰিছে নেকি যে কিবা ইয়াক লৈ কিবা আপুনি সংগ্ৰহালয় খোলাৰ এতিয়াতো ঘৰতে আপুনি প্ৰিজাৰ্ভ কৰি ৰাখিছে বস্তুখিনি মই ভাবিছোঁ কাৰণ এই সৃষ্টিৰাজি মই যেতিয়া প্ৰথমে তুলিছিলোঁ এইবিলাক কথা ভবা নাই মই বাকচ কাঠৰ বাকচ এটাত বনাই থ'ম বুলি ল'ৰাকেইটাক কৈছিলোঁ যে কাঠৰ বাকচ বনাবি তাতে ভৰাই থ'ম এইটো এটা ভাল বস্তু হ'ব কিন্তু মই এইটো ভবা নাছিলোঁ যে অসমৰ ৰাইজে আদৰি ল'ব বা মই এনেধৰণে মই মানে অসমৰ ৰাইজক দেখুৱাব লাগিব যেতিয়া এতিয়া যিটো পৰ্যায় পালেগৈ এতিয়া আপোনালোকে ইতিমধ্যে গম পাইছে এতিয়া মই ভাবিছোঁ যে অসমৰ ৰাইজে কৈছে সম্পদ চৰকাৰে কৈছে সম্পদ যদি অসমৰ সম্পদেই হয় তেতিয়াহ'লে মই ইয়াক সংৰক্ষণ কৰাৰ কথা চিন্তা কৰিছোঁ আৰু বিভিন্ন সংগ্ৰহালয়ে মোক এই সৃষ্টিৰাজি বিচাৰিছে সংৰক্ষণৰ কাৰণে কিন্তু মই এটা কথা ভাবিছোঁ যে এই সৃষ্টিৰাজি য'ত সৃষ্টি হৈছে ত'তেই সংৰক্ষণ হ'ব লাগিব আৰু তাৰ কাৰণে মই এভাগী সংগ্ৰহালয় ইয়াতে বনোৱাৰ পৰিকল্পনা কৰিছোঁ আৰু খুব সোনকালে মানে অহা 5 ফেব্ৰুৱাৰী মই শুভাৰম্ভণি এটা দিন ঠিক কৰিছোঁ আৰু সেইদিনাখনে মই ৰাইজক মাতি আনি মই দিহা পৰামৰ্শৰে মই এই সংগ্ৰহালয় ভাগি বনোৱাৰ এটা মানে এটা ষ্টেপ আগবাঢ়িম বুলি ভাবিছোঁ এটা মানে সকলো সহায় সহযোগিতা সকলোৰে পৰা লাগিব সকলোৱে লাগিব আৰু সেইকাৰণেই সেইটো ভাবিছোঁ যে মই সেইদিনাখনেই শুভাৰম্ভণিৰ কাৰণে ৰাইজক মাতিছোঁ ৰাইজৰ পৰামৰ্শ ল'ম ৰাইজে যদি কয় যে হ'ব তেতিয়াহ'লে মই আগবাঢ়িম যদি নহয় তেতিয়াতো আৰু ঘৰতে ঘৰতে থাকিব চ' সকলো ৰাইজে সহায় কৰিব আইতাক এই এইখিনি আচলতে আমাৰ সম্পদ এই সম্পদখিনি আমি ৰখাৰ তেওঁ সৃষ্টি কৰিলে এতিয়া বাকী দায়িত্ব আমাৰ ওপৰত আমি কেনেকৈ ৰাখি যাব পাৰোঁ চ' আমি সকলোৱে সহায় সহযোগ কৰিম আপোনালোকেও সহায় সহযোগ কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে কথাখিনি গম পায় আৰু বহুত কিবাকিবি মানে বঁটা প্ৰদান কৰিছে আছে গোটেইখিনি আমি চামগৈ ভিতৰত গৈ চামগৈ বলক এয়া আহি পালোঁ ভিতৰত আইতাৰ লগত আহি ড্ৰয়িং ৰুমত বহি ল'লোঁ এই ড্ৰয়িং ৰুমটোত আপোনালোকে দেখা পাইছে চাগে পিছফালে মই অলপ দেখাই দিওঁ চাওক ইয়াতে গোটেইখিনি সন্মান এয়া এইফালৰ পৰা আছে পূৰা এইফালে গৌৰৱ আৰু স্পেচিয়েল আছে এইফালে সকলোৱে স্পেচিয়েল সকলোৱে ভাল লগা আৰু এয়া হ'ল অসম গৌৰৱ এৱাৰ্ড আৰু এয়া পাইছিলে 24 জানুৱাৰী 2022 চন আৰু পাইছিলে লগত এটা মেডেল আৰু এয়া হ'ল অসম গৌৰৱ এয়া চাওক মোৰ কথা এইটো মই প্ৰথম গুণমালা তোলোঁতে মই যে নামঘোষা তুলিম সেইটো মই কেতিয়াও ভবা নাই আৰু মই এটা কথাই মোৰ সদায় আছে যে মই মানে যেতিয়ালৈকে দেহত কৰিব পৰা কাম কৰিব পৰা সক্ষমতা থাকে তেতিয়ালৈকে মই কিবা এটা কৰি থাকিম
সেই কথাটো কিন্তু মোৰ মনত আছে, খালি কি কৰিম সেইটো ক'ব নোৱাৰোঁ। এতিয়া মই গুণমালাখন ইংৰাজীত তুলি আছোঁ, ইয়াৰ পিছত মই যদি মই এইটো কৈছোঁ যে ভগৱানক মোক মানে যদি তুমি শক্তি দিয়া তেতিয়াহ'লে মই আৰু কিবা এটা কৰিম, কিন্তু কি কৰিম এতিয়ালৈকে মোৰ পৰিকল্পনা নাই, মই কিবা এটা কিন্তু কৰিম সেইটো ভাবি আছোঁ। হয়, আৰু অকণমান আমি গুণমালাখন দেখাই লওঁ। এইভাগ আপোনাৰ প্ৰথম এইভাগ কৰিছিল নেকি? এখন প্ৰথম ন? এখন প্ৰথম। এখন কিমান ফুট দীঘল? এখন প্ৰায় 80 ফুট দৈৰ্ঘ্যৰ। 80 ফুট দৈৰ্ঘ্যৰ এয়া সমাপ্ত, এটি গুণমালা সমাপ্ত। 80 ফুট দৈৰ্ঘ্যৰ আছে, প্ৰায় 17 ইঞ্চি প্ৰস্থ। মুগাৰ সূতাত দিগবাণী মুগাৰে, কিন্তু এইখনত মই গুণাৰ টোটেলি ইয়াৰ লগত গুণাৰ দিয়া আছে, সেইকাৰণে ইয়াৰ মানে উজ্জ্বলতাটো বেছি। উজ্জ্বলতা বেছি। আপোনালোকে চাওক কি ধুনীয়া কাম, আৰু চানেকি নোহোৱাকৈ কৰিছে ন? চানেকি চানেকি কি ধুনীয়া এইবিলাক। আৰু অকণমান আহকচোন এইখিনি দেখাই দিওঁ কোনখন কি আছে। এইখন আমি একচুৱেলি উলিওৱা নাই, এনে গধুৰ হয় বহুত, আৰু উলিয়াই থকাটো বৰ ভাল কথা নহয়। এখন প্ৰায় মানে হেৰি 150 ফুট দীঘল আছে। এখন ভাগৱত গীতা, এখন হ'ল সংস্কৃতৰ। কিমান? 150 ফুট? 150 ফুট আছে, এইটো সংস্কৃতৰ হয়। সংস্কৃত। তাৰপিছত এখন হ'ল ইংৰাজী ভাগৱত গীতা, এখন প্ৰায় 280 ফুট দৈৰ্ঘ্যৰ। ইয়াত মানে বওঁতে মোৰ 3 বছৰ 1 মাহ 8 দিন লাগিলে। এইখন মুগাতে হয়, মুগাতে হয় আখখিনি মানে সেউজীয়া ৰঙৰ। আৰু এইখন হ'ল নামঘোষা, এইখিনি দিগটো মুগাৰে হয়, কিন্তু বাণীটো ইয়াত মই এৰী সূতা বৈছোঁ, আৰু এৰী সূতাটো মই ৰাতি সূতা কাটি দিনত তাঁত বৈছিলোঁ, আৰু এইখিনি মই ঘৰতে নিজে মুগা পুহিছিলোঁ। যিটো বাণী এৰি সূতাৰে, কিন্তু এই 2 বছৰৰ মূৰতহে মোৰ শেষ হৈছে পুৰা 2 বছৰ। এখন প্ৰায় 200 ফুট আছে। 200 ফুট এয়া সঁচা কথা ক'বলৈ গ'লে বহুত পইচাও লাগে, যে সেইখিনি সময়ত পইচা পাতিও মোৰ অসুবিধা, আৰু সেইকাৰণে মই ভাবিলোঁ কি কামটো কৰিবই লাগিব। সেইকাৰণে দিগটো যেনে তেনে মুগা সূতা আনিলোঁ, মুগা সূতাৰ দাম বহুত। এনে বাণীটো যদি মই এৰি সূতা যদি ঘৰতে মুগা পুহি যদি নিজে কাটোঁ, তেতিয়া বাণীৰ সূতাটো মোৰ মানে মই নিজে প্ৰস্তুত কৰি ল'ব পাৰিম। আৰু প্ৰকৃততে এই কষ্ট কৰাৰ মূলতে হ'ল কি আৰ্থিক অনাটন। মোৰ সেই সময়ত ইমান পইচাও নাই, আৰু তেতিয়াৰ কাৰণে সেইকাৰণে ল'ৰাকনো আৰু কিমান কৰিম, গতিকেলৈ মই কষ্ট কৰি বনাম বুলি ভাবিয়েই মই নামঘোষাখন তেনেকৈ বনাইছিলোঁ। তাৰপিছত এই সংস্কৃত গীতাভাগী কিন্তু মোৰ কথা হ'ল কি এইটো মই নিজৰ টকাৰে বনোৱা নাই, এইটো ডিব্ৰুগড় ডিব্ৰু কলেজৰ অধ্যাপিকা ডক্টৰ অনুমা শৰ্মা, তেখেতে এয়াৰ যিখিনি মেটেৰিয়েলছৰ খৰচ সূতাৰ খৰচখিনি গোটেইখিনি তেখেতে দিছিলে মোক। আৰু এই না মানে ইংৰাজী গীতাভাগীৰ কাৰণেও মোক 50,000 টকা এটা যোৰহাটৰ ডাক্তৰ বুদ্ধদেৱ দত্ত, তেখেতে মোক প্ৰথম আৰম্ভ কৰিবলৈ দিছিলে। তাৰপিছত পিছৰখিনি আৰু মোৰ চেষ্টাত। মানে কথাটো এনেকুৱা হ'ল, এইভাগী যিভাগী গ্ৰন্থভাগ ইয়াত আছিলে তোলাৰ দায়িত্ব মোক দিলে, মই ইয়াত তুলি থ'লোঁ। মই কৈছোঁ যে আমি বহুত দূৰ ঘূৰি আহিছোঁ, ত' অকণমান নিজৰো ধৰি লওক ইমান এটা সৃষ্টিৰাজি চুবলৈ অকণমান নিজৰো এটা হেৰি লাগে। অ' কথা এষাৰ ক'লে আইতাই খুব ধুনীয়া, অকণমান কৈ দিয়ক আকৌ এবাৰ। নহয়, কথাটো হ'ল কি ভগৱানৰ ওচৰত ভক্তি থাকিলে গা ধুই ভক্তি নকৰে। মানে ঋষিমণিসকলে গছৰ তলত যেতিয়া মানে ধ্যান কৰিছিলে, তেতিয়া তেওঁলোকেতো বছৰৰ পিছত বছৰ জুৰি যোগে যোগে তেওঁ গা ধুই ধ্যান কৰা নাই, তেওঁ ভল তেওঁলোকে ভগৱানক প্ৰাৰ্থনা কৰিছিলে। গতিকেলৈ মই সেইকাৰে আকৌ কৈছোঁ যে ভগৱানৰ প্ৰতি একান্ত বিশ্বাস আৰু ভক্তি থাকিলে গা ধোৱা নোধোৱা কথা নাই। আৰু এয়া এটা বা আইতাৰ সৃষ্টিৰাজি মই দেখাওঁ, এইখন আইতা চেলেং ন? চেলেং চেলেং ইয়াতে আপুনি ইউনিক এটা বস্তু কি এইটো গুণাৰ কাপোৰখন গুণাৰ, আৰু এইফালে মানে যিখিনি আগত দিছোঁ ডিজাইন সেইখিনি হ'ল মণি, এইখিনি মণি নহয় মণি টোটেল, এয়া মণি চক আপুনি ইয়াত দেখা পাইছে মণি কৰিছে। আৰু এইখন গামোচা, গামোচাত নৰ্মেলি ফুল থকা দেখা যায়, গামোচাত ফুল থাকে, এইখনত ফুল নাই, কিন্তু এয়া মণি, এইবিলাক চব মণি হয়, আপোনালোকে ধৰি লওক ওচৰত গম পাব, এয়া চব এইবিলাক মণি লগাইছে সবফালে মণি। মই মানে এনেই ধৰি লওক চেম্পুল বুলি ক'ব লাগিব আৰু, নমুনা এটা কৰা হৈছে এইটো, এয়া চক মণি, আৰু কিমান ধুনীয়া শ্বাইনিং হৈছে, মণিৰে ফুল দিয়া নাই, মণিৰে ডিজাইন, মণিৰে ডিজাইন, এয়া আইতা। এতিয়া সংগ্ৰহালয় কৰা আপুনি যিটো প্লেন কৰিছে, মানে আমাৰ ইয়াতে যিটো হ'ব বুলি আপুনি যিটো 5 তাৰিখেতো আছেই, ইয়াতে মানুহখিনিক আপুনি মাতিছে, চ' আমিও সকলোৱে সহায় কৰিম, আপোনাক পৰিয়ালৰ ফালৰ পৰা আইতাক সহায় কৰিব লাগিব, আৰু আমি সকলোৱে আহিম একেলগে, আৰু সংগ্ৰহালয়ৰ অপেনিং হোৱাটো সকলো আহিবই লাগিব। আৰু নহয় আপোনালোকৰ জৰিয়তে মই মানে সকলোকে জনাবই বিচাৰিছোঁ অসমবাসী ৰাইজক, যে পাৰিলে কোনোবা সেই অনুষ্ঠানটোলৈ আহক, মোক সহায় সঁহাৰি জনাবৰ কাৰণে আপোনালোকৰ জৰিয়তে মই আমন্ত্ৰণ জনাইছোঁ। হয়, ধন্যবাদ থাকিল সকলোকে।
খুব ধুনীয়া এটা ইউনিক ভিডিও আৰু এনেকুৱা বস্তুবিলাক আমি ৰাখিব লাগিব আমি আমাৰে দায়িত্ব এইখিনি বস্তু আমি ৰাখিব লাগিব মানুহ দীৰ্ঘস্থায়ী নহয় এটা কৰ্মৰাজি দীৰ্ঘস্থায়ী এয়া কৰ্মৰাজি দীৰ্ঘস্থায়ী চ' সকলোৱে আহিব আৰু সহায় সহযোগ জনাব আৰু ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাটো গম পায় ধন্যবাদ আৰু আইতাই খুব ধুনীয়াকৈ লিখি ৰাখিছে কোনখন কেতিয়া আৰম্ভ কৰিছিলে আৰু কেতিয়া শেষ হৈছিলে সেয়া আপোনালোকে চাব পাৰিব প্ৰথমখন কেতিয়া আৰম্ভ কৰিছিলে 22 জুলাই 2013 চনৰ পৰা সমাপ্ত হৈছিলে 14 এপ্ৰিলত কিমান ফুট দীঘল গোটেইখিনি লিখি ৰাখিছে এয়া আপোনালোকে চাই লওক 4 নম্বৰখন এয়া 5 নম্বৰখনৰ আৰম্ভণি 4 ফেব্ৰুৱাৰী 2022 এৰি সূতা আৰু বাঁহৰ কাঠি সেউজীয়া অনৰহতা এই গোটেইখিনি লিখা আছে এয়া লিখি ৰাখিছে এটা ভাল হৈছে কি পিছলৈ যাতে ডেটছবিলাক মনত থাকে ন এটা যাতে মানে বস্তুখিনি মনত থাকে লিখি থৈছে বাৰু ধুনীয়াকৈ আৰু শেষত সময়ৰ ওপৰত এটা গুৰু দায়িত্ব সময় এয়া ধুনীয়াকৈ লিখি আছে বাহিৰৰ চব যোনে যোনে আহে সকলো পৰা লিখি যায় আৰু USA য'ৰ ত'ৰ পৰা মানুহ আহিছে গোটেইখিনি তাত লিখা আছে যোন যোন আহে লিখি থৈ যায় এফাকিটাৰ কাৰণে একদম ধুনীয়া আৰু আমি এতিয়া কিবা এটা লিখিবলৈ চেষ্টা কৰিছোঁ মই দায়িত্ব দিছোঁ সময়ক সময়ৰ ধুনীয়া স্মৃতি ইয়াত সন্নিৱিষ্ট কৰা নাই আখৰ একো নাই হৈ যাব মনটো শুদ্ধ হ'বলৈ মানুহ আখৰ একো নাই সেইটো আছে মই জানো